তেখেতসকলে এই মন্দিৰটো পুনৰ নিৰ্মাণ কৰাৰ বাবে এক পৰিকল্পনা হাতত ল'লে আৰু সেই সূত্ৰে মই গম পাই ইয়াৰে আহি ইয়াৰ লগত জড়িত হৈ পৰিলোঁ। আৰু লগতে যিহেতু সনাতন ধৰ্মক ৰক্ষাৰ বাবে আমাৰ পূজাৰ স্থলবিলাক আটক ধুনীয়াকৈ গঢ়ি তোলাৰ আমাৰ দায়িত্ব আছে, কাৰণ মানুহৰ আস্থা এইবিলাকো থাকে, ধৰ্মস্থলবিলাকত আস্থা থাকে। আস্থা হ'লেহে আমাক সঠিক পথ দেখাব পাৰে সমাজত, আৰু সেইবাবে আমি ইয়াৰ লগত জড়িত হৈ যাতে এই মন্দিৰটো সুন্দৰভাৱে নিৰ্মাণ কাৰ্য সমাপন হয় তাৰ বাবে কামনা কৰিছোঁ। কিন্তু কম, কাৰণ মন্দিৰ নিৰ্মাণৰ বাবে সকলোৱে দান বৰঙণি আগবঢ়োৱাটো অতিকৈ নিতান্ত প্ৰয়োজনীয়, কাৰণ মন্দিৰ এটা কোনো এজন ব্যক্তিগত ধৰণে নিৰ্মাণ কৰিব নালাগে, কাৰণ ভগৱানৰ যিটো পূজাৰ স্থলীখন সেইখন তাত নিৰ্মাণ কৰিব ধনী দুখীয়া বা কোনোবা নেতাই হওক যোনেই হওক সকলোৱে সমভাৱে আগবাঢ়ি আহি সাধ্য অনুযায়ী নিজৰ অনুদান দি এই মন্দিৰটো সৰ্বাংগ সনন্ত গঢ়ি তুলিব। হয়তো প্ৰচাৰ কিছুমান ক্ষেত্ৰত কম হৈ আছে, যেতিয়া প্ৰচাৰ হ'ব বহু মানুহ আগবাঢ়ি আহিব, কাৰণ কোনো নিবিচাৰে যে এটা মন্দিৰক ক্ষেত্ৰত অনুদান আগবঢ়াত কোনো হয়তো পিছহি নাথাকিব, সকলো আগবাঢ়ি আহিব। কাৰণ মই কালি দিনটো আমি প্ৰায় মহা সম্পৰ্ক অভিযানত থকাৰ বাবে খুব মানে বিশেষভাৱে জড়িত হ'ব পৰা নাছিলোঁ, পিছত গৈ গম পালোঁ এই ক্ষেত্ৰত, আৰু এইটো খুব দুখজনক ঘটনা। আৰু মই নিজেও টুইটো কৰিছোঁ যে মানে ইয়াৰ উচিত বিচাৰ হ'ব লাগে আৰু যিখিনি কাল্পিত আছে সেইখিনিয়ে উপযুক্ত শাস্তি পাব লাগে, আৰু চৰকাৰে এইখিনি আমি জানো বিহিত ব্যৱস্থা গ্ৰহণ কৰিব। ইয়াৰ নিতান্তই মানে মৰ্মাহত কৰা ঘটনা।